হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। মই যাবলৈ ওলাইছোঁ ৰূপহী, আৰু কিয় যাম এতিয়া আপোনালোকক নকওঁ। আপোনালোকে চাগে থাম্বনেইল চাই অলপমান গম পাইছে, তথাপিও আপোনালোকে ভিডিঅ'টো চাই থাকক। মই কিয় যাম, কি কাৰণত যাম, তো ভিডিঅ'টো হেয়ালৈকে চাই থাকিব। হে দোস্ত, ৱেলকাম বেক টু মাই চেনেল। মই হৈছোঁ বাবু, আৰু আপোনালোকে চাই আছে মোৰ ব্লগ। আৰু মোৰ ইউটিউব চেনেল নামটো হ'ল ৱাইটি বাবুজ ব্লগ। তো আপোনালোকে আজি ভিডিঅ'টো হেয়ালৈকে চাই থাকিব। ভাল লাগিলে লাইক কৰিব, মজা লাগিলে কমেণ্ট কৰিব, আৰু ভিডিঅ'টো অতি সোনকালে শ্বেয়াৰ কৰিব, আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো বলক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাইনেলি আমি যাবলৈ ওলাইছোঁ, চাইবুল দা আহি আছে, আৰু অলপমান পিছত গুচি যাম। তো আপোনালোকে ভিডিঅ'টো হেয়ালৈকে চাই থাকিব। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste. আমি আহি পাইছোঁ, চাওক বহুত মানুহ আছে আমাৰ ইয়াত। এয়া চাইবুল দাও আহিছে। চাইবুল দা কেনেকুৱা? এই ভাল। চাইবুল দা ট্ৰেইনিং কৰিবলৈ আহিছে, আসাম পুলিচ হ'ব। আসাম পুলিচৰ ট্ৰেইনিঙৰ কাৰণে আহিছোঁ আমি। আজি ফৰ্ম ফিল আপ কৰিবলৈ আহিছোঁ, আজি ফাৰ্ষ্ট আহিছোঁ। চাওক এই ফিল্ডত দৌৰি আছে, ফিল্ডত বহুত বোকা পৰি আছে, এইফালে দৌৰিব লাগে। চাওক এইফালে ট্ৰেইনিং হৈ আছে, প্ৰেক্টিচ কৰি আছে। আমি কালিৰ পৰা কৰিম, কাৰণ আজি ফৰ্ম জমা দি আছোঁ, কালিৰ পৰা আমি কৰিম। তো আপোনালোকে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। এইখন ফিল্ডতে দৌৰিব লাগে, এয়া বোকা পৰি আছে। চাওক সকলোৱে বক ডাউন মাৰি আছে, আচলতে বহুত ভাল লাগি আছে। আকৌ কষ্ট আছে, আপোনালোকে চাগে বহুতে ইণ্টাৰভিউ দিয়া নাই, গম পাইছে। গাড়ীটো চাওক কিমান ধুনীয়া লাগিছে, গাড়ীটো চাওক, বহুত ভাল লাগে গাড়ীটো চাওক। চাওক এখন গাড়ীত উঠি আছো, এই দাদা চলাই আছে। দাদা কেনেকুৱা গাড়ীটো, কেনেকুৱা চলাইছে? মোক কৈছে তুলিবলৈ চাইকেল দা আহিছে, কৈছে মই উঠি আছো অলপমান ৰ'ব। গাড়ীত উঠিলোঁ, বহুত ধুনীয়া লাগে। বহুত ভাল লাগিছে, দাদা চলাই আছে। গাড়ী মোৰ নহয়, আপোনাৰো নহয়, এইখন গাড়ী হ'ল পুলিচৰ থানাৰ গাড়ী হয়।
আমি ট্রেনিং কৰিব আহিছো হেকাৰণে অলপমান ফুৰিলো বহুত ভাল লাগিছে দেখি হেকাৰণে অলপমান ফুৰিলো বহুত ভাল লাগিছে আপোনালোকে যদি ইয়াত উঠিব বিচাৰে তেনেহ'লে আপোনালোকে ট্ৰেনিঙত আহক আহি আপুনি এতিয়া হেয়া হৈছে এই চাবুলদাৰ ট্ৰেনিং কৰি আহিছে চাবুলদাৰ কেনেকুৱা লাগিছে এই প্ৰেক্টিছটো ভাল লাগিছে বহুত ভাল নে অঁ হয় হয় বহুত অঁ আপোনালোকে আহক আপোনালোকে ইয়াত নামভৰ্তি কৰক আপোনালোকে ইণ্টাৰভিউ দিয়ক বহুত ভাল লাগিব আহক কালি মই কৰিম আপোনালোকে চাব পাৰিব লাইভত কালি লাইভত আহিম ফাইনেলি আমি ঘৰত আহিছোঁ আপোনালোকক বহুত কিবাকিবি দেখুৱাইছোঁ পুলিচৰ ট্ৰেইনিং আমিও আচলতে পুলিচত নতুন জইন কৰিছোঁ মই ট্ৰেইনিং কৰি আছোঁ আপোনালোকে দোৱা কৰিব যাতে মই উত্তীৰ্ণ হ'ব পাৰোঁ তো আজি এইখিনিয়ে ভিডিঅ' আৰু আপোনালোকৰ লগত নেক্সট টাইমত আপোনালোকক দেখা কৰিম বেলেগ ব্লগত দেখা কৰিম তো আজি এইখিনি ভিডিঅ' জয় আই অসম।